নজনৰ দিনৰ 11 বজাত হ'ব অসম মন্ত্ৰী সভাৰ সম্প্ৰসাৰণ অপহৰণ নহ'ব বৰ্তমানৰ কোনো মন্ত্ৰী এই সম্প্ৰসাৰণ অতি ক্ষুদ্ৰ হ'ব বুলি ৰাজহুৱা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিজেপিৰ শাসনত কাৰ্বি আলং দেশৰ ভিতৰতে এখন উন্নত জিলা হ'ব কাৰ্বি আলংৰ সৰ্বাংগীন বিকাশৰ লক্ষ্য আগত ৰাখি আগবাঢ়িছে বিজেপি দেওপানী সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰ চলাই মুখ্যমন্ত্ৰীৰ আহ্বান সকলোকে কেৱল ভোট দিয়ক পদুমৰ ছবিত দ্বিতীয় দিনাও এছআই জুনমণিৰ আভাক মাজুলী আৰক্ষীৰ জেৰা ৰাণা পগাগৰে মিলি জুনমণিয়ে বহু লোকক প্ৰবঞ্চনা কৰাৰ অভিযোগ আৰক্ষীয়ে জুনমণিক ৰক্ষণাবেক্ষণ দিবলৈ চেষ্টা কৰাৰ সন্দেহ এতিয়া মাজুলীৰ ৰাইজৰ ডলুচা বাগিচাৰ উচ্ছেদৰ নামত চৰকাৰে প্ৰশাসন কৰাৰ অভিযোগ শিলচৰত গ্ৰীণ ফিল্ড বিমান বন্দৰ পৰিকল্পনা কৰাৰ নাই কেন্দ্ৰীয় চৰকাৰৰ আৰু আৰ টি আইৰ তথ্যত এই কথা প্ৰকাশ পোৱাৰ পিছতে বৰাক উপত্যকাত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে কাশ্মীৰত আকৌ আৰম্ভ হৈছে কাশ্মীৰী পণ্ডিতৰ হত্যা 26 দিনত হত্যা কৰা হ'ল 10 জনকৈ লোকক হত্যাৰ ব্লু প্ৰিণ্ট ৰচনা হৈছে পাক অধিকৃত কাশ্মীৰত আৰু পৰিস্থিতিক লৈ বিশেষ তৎপৰ হৈ পৰিছে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয় অপেক্ষাৰ অন্ত পৰিল 7 জুনত ঘোষণা কৰা হ'ব মেট্ৰিকৰ ফলাফল টুইটযোগে ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই পুনৰ বৃদ্ধি হ'ল সুৰাৰ মূল্য ৰাজহ বৃদ্ধিৰ লক্ষ্যৰে সুৰাৰ মূল্য বৃদ্ধিৰ সিদ্ধান্ত অসম চৰকাৰৰ 15 জুনৰ পৰা বৃদ্ধি পাব সকলো ধৰণৰ সুৰাৰ মূল্য পুনৰ চাইবাৰ ক্ৰাইমৰ আক্ৰমণৰ বলি হৈছে ডুলিয়াজান অইল আৰু এইবাৰ হেকাৰে অইলৰ নামত পেজ খুলি বিষয়া কৰ্মচাৰীৰ পৰা ধন সৰকোৱাৰ চেষ্টা চলিত বৰ্ষৰ 10 এপ্ৰিলতে হেক হৈছিল অইলৰ ৱেবছাইট ডুলিয়াজান আৰক্ষী চকীত অইলৰ গোচৰ ৰুজু ৰোহিংগিয়াৰ শৰণাৰ্থীৰ ব্যাপক অনুপ্ৰৱেশৰ অনুসন্ধানত এন আই এৰ শিলচৰ কেন্দ্ৰীয় কাৰাগত উপস্থিত এন আই এৰ দল আৰু কাৰাবন্দী ৰোহিংগিয়াক পৃথকে পৃথকে জেৰা এন আই এৰ 3 জনীয়া দলৰ আৰু শেহতীয়াভাৱে 26 জনীয়া ৰোহিংগিয়াৰ দলক কাছাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি প্ৰেৰণ কৰিছিল জেললৈ আৰু শিলপুখুৰীৰ অন ৰয়ড ছাপোৰ্ট ছাৰ্ভিচৰ কাৰ্যালয়ত ক্ৰাইম ব্ৰাঞ্চৰ অভিযান আন্তঃৰাষ্ট্ৰীয় ভুৱা কল চেণ্টাৰ উৎখাত মহানগৰ ক্ৰাইম ব্ৰাঞ্চৰ আৰু কিছুদিন পূৰ্বে ফেনাছ বিজনেছ চলিউশ্যন নামৰ এটা কল চেণ্টাৰত চলিছিল অভিযান